নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল ৰিজুমণি নাথ। আজি আমি বনাম নিমকি। নিমকি বনাবলৈ আমি ফাৰ্ষ্ট টাইম লৈছোঁ ময়দা। সোৱাদ অনুযায়ী নিমখ অলপ দিছোঁ, কেইটামান কালজিৰাও ছটিয়াই দিছোঁ, ৰিফাইন অলপ দিছোঁ, লগতে দিছোঁ আমি চ'দা অকণমান। এইখিনি এতিয়া মিক্স কৰি ল'ম। এইখিনি এতিয়া অলপ অলপকৈ পানী দি সানি ল'ম। এইখিনি আমাৰ সনা হৈ গৈছে। এতিয়া আমি এইখিনি আধা ঘণ্টামানৰ কাৰণে থৈ দিম। আমি লগে লগে বনাব পাৰোঁ, কিন্তু লগে লগে বনালে নিমকিখিনি বেছি ভাল নহয়। অলপ টাইম থৈ দিলে এইখিনি কোমল হৈ যাব, তেতিয়া নিমকিখিনি বেছি ভাল হ'ব। সেয়েহে আমি আধা ঘণ্টামান ইয়াক থৈ দিম। আধা ঘণ্টা আমাৰ হৈ গ'ল। সেয়া চাওকচোন কি ধুনীয়া ঢিলা হৈ গৈছে এইখিনি। এইখিনি এতিয়া আমি ৰুটিৰ নিচিনাকৈ ধুনীয়াকৈ বেলি ল'ম। এইখিনি আমাৰ বেলা হৈ গ'ল। এতিয়া আমি এখন কাটি ল'ম সৰু সৰুকৈ। আপোনালোকে নিজৰ নিজৰ ষ্টাইলত কাটি ল'ব পাৰে। মই এনেদৰে কাটি লৈছোঁ। এতিয়া আমি এইখিনি এটা এটাকৈ এনেদৰে উঠাই ল'ম। এতিয়া আমি দিছোঁ এখন কেৰাহীত ৰিফাইন গৰম হ'বলৈ। তাৰপিছত সৰু সৰুকৈ কাটি ৰখা এই ময়দাৰ টুকুৰাখিনি ইয়াতে দি দিছোঁ। এয়া লাগি ধৰি আছে। এই লাগি ধৰাখিনি যেতিয়া গৰম তেলত পৰিব নিজেই এটা এটা হৈ যাব। সেইখিনি চিন্তা কৰিব নালাগে, কেতিয়াও লাৰু হৈ নাথাকে এইখিনি। এয়া চাওকচোন, লাৰুটো ভাঙি গোটেই টুকুৰাখিনি এটা এটা হৈ ওলাই গৈছে। এইখিনি আমি ভালদৰে ভাজি ল'ব লাগিব ৰঙচুৱা হোৱালৈকে। তেতিয়াহে ভিতৰৰ বস্তুখিনি সিজিব, নহ'লে সেমেকা সেমেকা হৈ থাকিব আৰু নহ'লে মচমচীয়া ভাৱটো নাহিব। সেয়েহে আমি অলপ টাইম ভাজিব লাগিব। এই লাড়ুখিনি ভাঙি যাবলৈ ধৰিছে, এটা এটা হৈছে। এইখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া আমি ৰিফাইনখিনিৰ পৰা এইখিনি আঁতৰাই ল'ম। ঠিক একেদৰে আমি গোটেইখিনি নিমকি ভাজি ল'ম। এইখিনিও আমি ৰঙচুৱা হোৱালৈকে এনেদৰে ভাজি থাকিম। গোটেইখিনি নিমকি আমাৰ ভজা হৈ গ'ল। এয়া চাওক কি ধুনীয়া হৈছে। আমি কাগজ এখনৰ ওপৰত ৰাখিছোঁ, এইকাৰণে কাগজৰ ওপৰত ৰাখিছোঁ ইয়াৰ তেলখিনি যাতে কাগজে শুহি লয়। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।